তহতৰ দাদাগিৰি নচলিব ছাত্ৰ সংগঠনৰ নেতাক আৰক্ষীৰ ধম ৰাতি সংগঠনৰ ইয়াত দাদাগিৰি নচলিব পুলিচৰ দাদাগিৰি চলিব বুলি ক'লে ৰাজপথত গুৰুলা গুৰুলকৈ প্ৰহাৰ সংগঠনৰ নেতা সংগঠনে জব্দ কৰা গৰু ভৰ্তি ট্ৰাক এৰি দিলে আৰক্ষীয়ে চোৰাং গৰু ব্যৱসায়ীৰে আৰক্ষীৰ কিহৰ গোপন মিতিৰালি কোনো অপৰাধজনিত কাৰণত নহয় আৰক্ষীৰ প্ৰহাৰতহে চিকিৎসাধীন হ'ব লগা হৈছে এইজন যুৱক কাৰণ নিশা ৰাজপথত চোৰাং গৰুসহ ট্ৰাক জব্দ কৰিছিল যুৱকজনে ধালিগড় থানাৰ জিতেশ বৰ্মন অ'চি ছাৰে আমাৰ ওপৰত তৎক্ষণাত আমাৰ ওপৰত আহি মাৰপিট আৰম্ভ কৰিলে মাৰপিট কৰিলে মানে একো নাই মানে এটাই কথা মানে গৰু গাড়ী কিয় ধৰিব লাগে কিয় ধৰিব গৰু গাড়ী কিয় ধৰিব লাগে গোপন খবৰৰ ভিত্তিত চিৰাঙৰ ঢালিগাঁৱত অভিযান চলাইছিল কোচ ৰাজবংশী সংগ্ৰাম সমিতি আৰু হিন্দু যুৱ ছাত্ৰ পৰিষদে বংগৰ পৰা অসমলৈ আহি আছিল চোৰাং গৰুসহ পাঁচখন ট্ৰাক চোৰাং গৰু সৰবৰাহৰ খবৰ পোৱাৰ পাছতেই দেওবাৰে নিশা অভিযান চলাই ঢালিগাঁৱত জব্দ কৰে গৰু ভৰ্তি তিনিখন ট্ৰাক পাছত সংগঠনটোৰ সদস্যসকলে ট্ৰাককেইখন ঢালিগাঁও থানালৈ অনাৰ পিছত ক্ষুব্ধ হৈ পৰে আৰক্ষী দলটোৰ এনে কাৰ্যত উত্তেজিত হৈ ভাৰপ্ৰাপ্ত বিষয়া জিতেশ বৰ্মনৰ নেতৃত্বত আৰক্ষী দলে আক্ৰমণ কৰে সংগঠনৰ সদস্যসকলক তোমালোকক যদি টকা লাগে কিবা লাগে মোক ডাইৰেক্টলি ক'লেহেঁতেন মই এইটো কৈ দিলোহেঁতেন বুলি ক'লে তেতিয়া মই ক'লোঁ ছাৰ আমাৰ পৰিৱেশটো এটা সুস্থ পৰিৱেশ এটা ভাল পৰিৱেশ এটা গঢ়ি উঠিব লাগে ইহঁতে যদি এই ধৰণৰ যদি ধৰক কাৰ্যকলাপত যদি লিপ্ত হৈ থাকে তেনেহ'লে আমি সাধাৰণ মানুহ আমি কি কৰিম আৰু যোনটো পুলিচৰ মানে কাৰ্যকলাপ দেখিলোঁ তেতিয়া আমাৰ পুলিচৰ প্ৰতি আমাৰ আস্থা আৰু বিশ্বাসটো নাইকিয়া হৈ কিনি গ'ল নিশাৰ অন্ধকাৰত প্ৰায়ে বহিৰাজ্যৰ পৰা অসমৰ মাজেৰে বাংলাদেশলৈ সৰবৰাহ হৈ আহিছে চোৰাং গৰু আৰক্ষীৰ সহযোগতেই গৰু বেপাৰীয়ে চিণ্ডিকেট অব্যাহত ৰখাৰ অভিযোগ উত্থাপন কৰিছে একাংশই ইফালে গৰু ভৰ্তি ট্ৰাকসমূহ নিশাই মুকলি কৰি দিয়ে ঢালিগাঁও আৰক্ষীয়ে বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট